ৱেলকাম টু এছামিছ ই ক্লাছৰুম ডি চি জ্যোতিময় কলিতা আজিৰ এই ভিডিঅ'টোত মই দশমমান শ্ৰেণীৰ গণিত বিষয়ৰ চতুৰ্দশ অধ্যায় পৰিসংখ্যাৰ এক্সাৰচাইজ ফ'ৰটিন পইণ্ট টুৰ কুৱেশ্যনসমূহ ষ্টাৰ্ট কৰিম ছ' আমি ইতিমধ্যে ফ'ৰটিন পইণ্ট ওৱানৰ কুৱেশ্যনসমূহ ছ'লভ কৰিলোঁ ত' ফ'ৰটিন পইণ্ট ওৱানত আমাৰ মাধ্য সম্পৰ্কে আলোচনা কৰিছোঁ আৰু চব কুৱেশ্যনসমূহে আমাৰ মাধ্যৰ ওপৰতে আছিলে তিনিটা পদ্ধতি ইউজ কৰি আমি মাধ্য উলিয়াইছিলোঁ হয়নে পদ্ধতিকেইটা কি কি আছিলে প্ৰত্যক্ষ পদ্ধতি বিবেচিত মাধ্যপদ্ধতি আৰু ধাপ্যুতি পদ্ধতি কিন্তু এতিয়া ফৰ্টিন পইণ্ট টু এক্সাৰচাইজটো আমাৰ ছ'লভ কৰিবৰ কাৰণে বহুলক কি হয় জানিব লাগিব কাৰণ ইয়াত আমাৰ কুৱেশ্যনসমূহ বহুলক আৰু মাধ্যৰ ওপৰত ডিপেণ্ডেণ্ট তো আমি ইতিমধ্যে বহুলক সম্পৰ্কে ক্লাছ নাইনত পঢ়ি আহিছোঁ কিন্তু আমি নৱম শ্ৰেণীত অনলি কি পাইছিলোঁ অসংঘবুদ্ধ অসংঘবিদ্ধ তথ্যৰ ক্ষেত্ৰতহে আমি কি উলিয়াইছিলোঁ বহুলক ত' আমাৰ তথ্যসমূহ আমি সংঘবিদ্ধ আৰু অসংঘবিদ্ধ কি হয় এইটো সম্পৰ্কে জানিব লাগিল তো অসংঘবিদ্ধ কেতিয়া হয় যেতিয়া আমাৰ শ্ৰেণী অন্তৰাল দিয়া নাথাকে অৰ্থাৎ আমি আমি আগত পাইছোঁ নহয় টেনৰ পৰা টুৱেণ্টি টুৱেণ্টিৰ পৰা থাৰ্টি তো এনেকৈ যেতিয়া দিয়া নাথাকে শ্ৰেণী অন্তৰাল নাথাকে তেতিয়া আমি কওঁ অসংঘবিদ্ধ আৰু যেতিয়া আমাক এনেকৈ শ্ৰেণীৰ অন্তৰাল দিয়া থাকে তেতিয়া হৈছে আমাৰ সংঘবৈদ্ধ ঠিক আছে ত' আমি নৱম শ্ৰেণীত অসংখ্যবৈধ তথ্য বহুলক কেনেদৰে উলিয়াই সেই সম্পৰ্কে শিকি আহিছোঁ চ' আমি কি পঢ়িছিলোঁ যে পৰ্যবেক্ষণ এটাৰ যিটো মান আটাইতকৈ বেছি উপলব্ধ হয় সেইটো হৈছে আমাৰ বহুলক তো ধৰা হ'ল আমাক ইয়াতে কেনেকৈ কেইটামান ভেলু আছে ওৱান টু ওৱান থ্ৰী এনেই এটা আমি তথ্য লৈ লৈছোঁ ওৱান টু ওৱান থ্ৰী ফ'ৰ ওৱান টু ফাইভ তো এই তথ্যখিনিৰ ভিতৰত আমাৰ কোনটো মান মানে বেছি বেছিকৈ আহিছে ত' ওৱান আমাৰ কিমানবাৰ আহিছে এবাৰ দুবাৰ তিনিবাৰ ওৱান কিমানবাৰ আহিছে তিনিবাৰ দুই কিমানবাৰ আহিছে এবাৰ দুবাৰ দুইটো আহিছে আমাৰ দুবাৰ তিনি এবাৰ চাৰি এবাৰ পাঁচ এবাৰ ত' আমি সকলোতকৈ বেছি টাইমছ কোনটো আহিছে ওৱানটো আহিছে থ্ৰী এই পৰ্যবেক্ষণখিনিৰ ভিতৰত আমাৰ সকলোতকৈ বেছি মান কোনটো আহিছে ওৱান ত' আমাৰ ইয়াতে এইখিনিৰ ক্ষেত্ৰত বহুলোক কিমান হ'ব বহুলোক হ'ব ওৱান য'ত মান আমাৰ বেছিকৈ আহিছে ঠিক আছে তো এইখিনি ধাৰণা আমি ইতিমধ্যে ক্লাছ নাইনত শিকি আহিছোঁ তো আমি এতিয়া জানিব লাগিব সংঘবিত্ত তথ্যৰ ক্ষেত্ৰত বহুলোক আমি কেনেদৰে উলিয়াম চ' আমি এনে সংঘবিদ্ধ তথ্যৰ ক্ষেত্ৰত আমি যেতিয়া বহুলোক উলিয়াব লাগিব তেতিয়া আমাৰ এটা ফৰ্মুলা আছে তো প্ৰথমতে আমি ফৰ্মুলাটো জানিব লাগিব যে কি ফৰ্মুলা ইউজ কৰি আমি বহুলোক উলিয়াম তো ফৰ্মুলাটো প্ৰথমতে লিখি লোৱা এল প্লাছ ব্ৰেকেট এফ ওৱান চৰি এফ ওৱান মাইনাছ এফ জিৰ' ডিভাইডেড বাই টু ইন টু এফ ওৱান মাইনাছ এফ জিৰ' মাইনাছ এফ টু ইন্টু এইচ ত' এতিয়া এই এফ ওৱান এফ জিৰ' এফ টু এইবিলাক কি হয় ত' মই জাষ্ট ফৰ্মুলাৰ লগত লিখি গৈছোঁ কিন্তু এটা এক্সাম্পল কৰি যেতিয়া বুজাই দিম তেতিয়া এই টাৰ্মছবিলাক তোমালোকে ভালদৰে বুজি পাবা ত' এলটোক আমি কওঁ বহুলক শ্ৰেণীৰ নিম্নসীমা ঠিক আছে তাৰপিছত এইচ এইডছটো আমি অলৰেডি পাইছোঁৱেই কি হয় বহুলক শ্ৰেণীৰ চৰি শ্ৰেণী অন্তৰালৰ দৈৰ্ঘ্য আমাৰ যোনটো এনেকৈ শ্ৰেণী অন্তৰাল দিয়া থাকিব তো উচ্চটোৰ পৰা আমি নিম্নটো ব্যয় কৰি দিলে যোনটো হ'ব সেইটো হৈছে আমাৰ এইড শ্ৰেণী অন্তৰালৰ দৈৰ্ঘ্য ঠিক আছে তাৰপিছত আমাৰ এফ ওৱান হ'ল বহুলোক শ্ৰেণীৰ যোনটো আমাৰ বহুলোক শ্ৰেণী হ'ব তাৰ বাৰং বাৰটা তোমালোকে চাগে ভাবিছা যে এফ এ আমি পাইছোঁ ত' এফ ওৱান এফ নট এফ টু এইবিলাক কি হয় ত' তোমালোকে চিন্তা কৰিব নালাগে যেতিয়া আমি এক্সাম্পল কৰিম তেতিয়া এই টাৰ্মকেইটা বুজি পাম ঠিক আছে ত' এফ টু হৈছে বহুলোক শ্ৰেণীৰ পূৰ্বৱৰ্তী যোনটো শ্ৰেণী থাকিব তাৰ বাৰম্বাৰটা ঠিক তেনেদৰে এফ টু হৈছে আমাৰ বহুলোক শ্ৰেণী শ্ৰেণীৰ পৰৱৰ্তী শ্ৰেণীৰ বাৰম্বাৰটা তো এই ফৰ্মুলাটোৰ সহায়তেই আমি ফ'ৰ্টিন পইণ্ট টুত যিমানকেইটা বহুলোক উলিয়াব দিছে আমি এই ফৰ্মুলাটো ইউজ কৰিয়েই উলিয়াম চ' এই ফৰ্মুলাটোক মই প্ৰথমতে লিখি লৈছোঁ এইটো মনত ৰখা ত' কিতাপত এটা এক্সাম্পল দিছে আমাৰ তো আমি কৈছিলোঁ কেতিয়া সংঘবদ্ধ আমি যেতিয়াই সংঘবদ্ধ তথ্য আহিব তেতিয়া আমাৰ এনেকৈ ক্লাছ ইণ্টাৰভেল দিয়া থাকিব অৰ্থাৎ শ্ৰেণী তেতিয়া আমি কি কৰিম ইয়াৰ সহায়ত এই ফৰ্মুলাটো ইউজ কৰি পেলাই বহুলগ উলিয়াব ট্ৰাই কৰিম ঠিক আছে তো আমাৰ পৰীক্ষাত প্ৰশ্ন থাকিব এনেদৰে এখন তালিকা থাকিব তাত শ্ৰেণীৰ অন্তৰল থাকিব আৰু তাৰ সমান্তৰালভাৱে আমাক এনেদৰে বাৰম্বাৰতে দিয়া থাকিব তাৰপিছত আমি কি কৰিব লাগিব এই ফৰ্মুলাটো ইউজ কৰিবৰ কাৰণে আমি প্ৰথমতে চাব লাগিব যে ইয়াতে দিয়া থকা বাৰং বাৰটাৰ ভিতৰত সকলোতকৈ ডাঙৰ গুণটো এইট হয়নে তো ইয়াত সৰ্বোচ্চ বাৰং বাৰটা থকাটো হ'ল এইট আৰু ইয়াৰ এই বাৰং বাৰটা অনুৰূপ শ্ৰেণী অৰ্থাৎ ইয়াৰ সমান্তৰালভাৱে যোনটো শ্ৰেণী আছে আমাৰ এই শ্ৰেণীটোৱে হ'ব বহুলোক শ্ৰেণী ত' বহুলোক শ্ৰেণী হ'ল থ্ৰীত থ্ৰীৰ পৰা ফাইভলৈকে তো বহুলোক শ্ৰেণীটো ওলোৱাৰ পিছত আমি যে ইয়াতে এই ফৰ্মুলাটো বাৰে বাৰে ইউজ কৰি আছে বহুলোক শ্ৰেণীৰ পূৰ্বৱৰ্তী শ্ৰেণীৰ বাৰংবাৰটা বহুলোক শ্ৰেণীৰ পৰৱৰ্তী ত' আমি বহুলোক শ্ৰেণীক কোনটোকৈ বুজি পালোঁ যোনটোৰ বাৰম্বাৰটা মানে সকলোতকৈ বেছি তাৰ সমান্তৰালভাৱে যোনটো শ্ৰেণী থাকিব সেইটো হৈছে বহুলোক শ্ৰেণী ত' এই কুৱেশ্যনটোত আমাৰ বহুলোক শ্ৰেণী আহি গ'ল থ্ৰীৰ পৰা ফাইভ তাৰপিছত এই বহুলোক শ্ৰেণীটোৰ নিম্নসীমা কোনটো এল ঠিক আছে আৰু আমাৰ শ্ৰেণীৰ দৈৰ্ঘ কিমান হ'ব এইচ মানে মই কি কৈছিলোঁ যে উচ্চ সীমা মাইনাছ নিম্নসীমা ত' ফাইভৰ পৰা থ্ৰী গ'লে কিমান টু এইচ বহুলোক শ্ৰেণীৰ বাৰংবাৰতা অৰ্থাৎ এই বহুলোক শ্ৰেণীটোৰ বাৰংবাৰটা কিমান এইট হয়নে নাই আৰু ইয়াৰে আমাক ফৰ্মুলাটোত লাগে বহুলোক শ্ৰে শ্ৰেণীৰ পূৰ্বৱৰ্তী শ্ৰেণীৰ বাৰংবাৰটা তো বহুলোক শ্ৰেণীটো ত' তাৰ পূৰ্বৱৰ্তী অৰ্থাৎ আগৰ শ্ৰেণীটোৰ বাৰম্বাৰ এটা কিমান ছেভেন ত' সেইকাৰণে এফ নট হৈছে ছেভেন ঠিক তেনেদৰে বহুলক শ্ৰেণীৰ পৰৱৰ্তী শ্ৰেণী পৰৱৰ্তী হ'লে বহুলক শ্ৰেণীৰ পিছৰ শ্ৰেণী যোনটো আছে ফাইভৰ পৰা ছেভেন তাৰ অনুৰূপত আমাৰ থকা বাৰংবাৰটা হৈছে টু ত' সেইটোক আমি ধৰি লৈছোঁ এফ টু ইকুৱেল টু টু ত' এতিয়া মানবোৰ সূত্ৰত বহাই ত' আমাৰ সূত্ৰটো কোনটো আছিলে মই যোনটো অলপ আগতে লিখিছোঁ বহুলক ইকুৱেল টু এল প্লাছ ব্ৰেকেট এফ ওৱান মাইনাছ এফ নট ডিভাইডেড বাই টু এফ ওৱান মাইনাছ এফ নট মাইনাছ এফ টু ইন টু এইচ ত' এতিয়া গোটেইখিনি ভেলু এনেকৈ উলিয়াই ডাইৰেক্ট ফৰ্মুলাটোত পোট কৰি দিলে হ'ল ঠিক আছে এতিয়া ফৰ্টিন পইণ্ট টু ফাৰ্ষ্ট কুৱেশ্যনটো কি আছে এবছৰত এখন চিকিৎসালয়ত ভৰ্তি হোৱা ৰোগীৰ বয়স তলৰ তালিকাত দেখুওৱা হ'ল তো এনেদৰে এখন তালিকা দিয়া থাকিব য'ত বয়স দিয়া আছে শ্ৰেণীৰ অন্তৰাল আমাৰ ফাইভৰ পৰা ফিফটিন এইজৰ ভিতৰত যিখিনি আছে ইয়াতে এই শ্ৰেণীত পৰিব ফিফটিনৰ পৰা টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভৰ পৰা থাৰ্টি ফাইভ এনেদৰে ফিফটি ফাইভৰ পৰা ছিক্সটি ফাইভলৈকে দিয়া আছে আৰু তাৰ সমান্তৰালভাৱে থকা ৰোগীৰ সংখ্যা ফাইভৰ পৰা ফিফটিনৰ ভিতৰত ছজন আছে তাৰপিছত ফিফটিনৰ পৰা টুৱেণ্টি ফাইভৰ ভিতৰত ইলেভেন এনেদৰেই দিয়া আছে ওপৰত দিয়া তথ্যৰ মাধ্য আৰু বহুলো উলিওৱা দুয়োটা কেন্দ্ৰীয় মাপৰ তুলনা কৰা আৰু তাৎপৰ্য ব্যেক্ষা কৰা চ' মাধ্য উলিয়াবতো মই পদ্ধতিবোৰ তোমালোকক কৈ দিছোঁ হয়নে ত' তথাপিও মই ইয়াতে প্ৰথমটোৰ ক্ষেত্ৰত মাধ্যম উলিওৱাটোও দেখুৱাইছোঁ তো আমাক ইয়াতে যিখিনি শ্ৰেণীৰ অন্তৰাল আছে সেইখিনি মই ইয়াতে লিখি লৈছোঁ ক্লাছ ইণ্টাৰভেল আৰু ইয়াতে এনেকৈও লিখি ল'ব পাৰ তাৰপিছত আমি বাৰম্বাৰ এটা যিখিনি আছে এনেদৰেই লিখি লৈছোঁ তাৰপিছত আমি বিবেচিত মাধ্য পদ্ধতিৰ সহায়ত যেতিয়া আমি মাধ্যম উলিয়াম আমাক টেবুলখনত কি কি দৰকাৰ হয় এক্সাই শ্ৰেণীসূচক ত' আমাৰ নিম্ন সীমা প্লাছ উচ্চ সীমা ডিভাইডেড বাই টু হয়নে ত' ফাইভ প্লাছ ফিফটিন ডিভাইডেড হয় ডিভাইডেড বাই টু কৰিলে আমাৰ কিমান হ'ব টুৱেণ্টি বাই টু টেন তাৰপিছত আকৌ ফিফটিন প্লাছ টুৱেণ্টি ফাইভ ডিভাইডেড বাই টু তেনেকৈও কৰিব পাৰা বা আমি কি কৰিব পাৰোঁ যিহেতু আমাৰ এইজ হৈছে আমাৰ ইয়াতে টেন এইজ টু টেন হয় এইজ কেনেকৈ টেন হয় উচ্চ সীমা মাইনাছ নিম্নসীমা কৰিলে আমাৰ টেন তো এই এটা পোৱাৰ পিছত আমাৰ যিহেতু এইজ একে থাকে কনষ্টেণ্ট থাকে তো আমি টেন প্লাছ টেন কৰিলে টুৱেণ্টি টুৱেণ্টি প্লাছ টেন থাৰ্টি থাৰ্টি প্লাছ টেন ফৰ্টি টাইম বচাব পাৰি আৰু এনেকৈ ফিফটি ছিক্সটি তাৰপিছত আমি ডি আই টু কেনেকৈ উলিয়াওঁ এক্স আই মাইনাছ এ ত' আমি এক্সাইৰ ইয়াৰে পৰা মাজৰ পৰা ইয়াতে কেইটা ভেল্যু আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা তো একেবাৰে একজেক্ট মিডিলত এই দুটা ভেলু আহে ত' ইয়াৰে যিকোনো এটা ল'লেই হ'ল হয়তো থাৰ্টি বা ফ'ৰ্টি মই ইয়াৰে পৰা চৰি এৰ ভেলু এৰ ভেলু আমি ফৰ্টি লৈছোঁ এ ইকুৱেল টু ফৰ্টি ত' প্ৰথমটোত আমি এতিয়া এইখিনি ভেলুখিনি বহুৱাম এক্স আই মাইনাছ এ ত' এ হৈছে ফৰ্টি ত' টেন মাইনাছ ফৰ্টি কৰিলে মাইনাছ থাৰ্টি টুৱেণ্টি মাইনাছ ফৰ্টি কৰিলে মাইনাছ টুৱেণ্টি থাৰ্টি মাইনাছ ফৰ্টি মাইনাছ টেন এনেদৰে কৰিছোঁ ফৰ্টিৰ পৰা ফৰ্টি গ'লে জিৰ' টেন টুৱেণ্টি তাৰপিছত এফ আই ইনটো ডি আই কৰিলে হ'ল চৰি এফ আই ইনটো ডি আই এফ আইৰ যিমানখিনি ভেলু আছে তাৰ লগত মাল্টিপ্লাই ইন্টু ডি আই ত' আমি কি কৰি ল'লোঁ এতিয়া বাৰম্বাৰটাৰ এই কলমটোৰ সৈতে ডি আই ডি আইৰ যিকেইটা ভেলিউ উলিয়াই লৈছিলোঁ সেইখিনি মাল্টিপ্লাই কৰিছোঁ ছিক্স ছিক্সৰ লগত মাইনাছ থাৰ্টি ইলেভেনৰ লগত মাইনাছ টুৱেণ্টি এনেদৰে গোটেইখিনি মাল্টিপ্লাই কৰি লৈছোঁ তাৰপিছত আমি এই বিবেচিত মাধ্যপদ্ধতিৰ সহায়ত মাধ্য উলিওৱা ফৰ্মুলাটো কি আছিলে এক্স পাৰ ইকুৱেল টু এ প্লাছ ছামেশ্যন অফ এফ আই ইন টু ডি আই ডিভাইডেড বাই ছামেশ্যন অফ এ আই এফ আই ত' আমাৰ ইয়াতে এ মানে আমি জানো ফৰ্টি ফ'ৰ্টি প্লাছ ত' আমি এই দুটা ভেলু উলিয়াব লাগিব তো এতিয়া আমি উলিয়াব লাগিব ছামেশ্যন অফ এফ আই ইনটো ডি আই আৰু আমি ছামেশ্যন অফ এফ আই উলিয়াব লাগিব ত' ছামেশ্যন অফ এফ আই এইখিনি গোটেইখিনি চাম কৰাৰ পিছত আমাৰ আহি যাব এইট্টি আৰু এইখিনি প্লাছ কৰা কিমান আহিব মাইনাছ ওৱান এইট্টিৰ পৰা এইখিনিলৈকে গোটেইখিনি যোগ কৰা যোগ কৰিলে যোনটো ভেলু আহে চ' এইখিনি আমি প্লাছ কৰিলোঁ মাইনাছ থ্ৰী ছেভেণ্টি আহিছে ছামেশ্যন অফ এফ আই ডি আইৰ ঠাইত আমি বহাইছোঁ মাইনাছ থ্ৰী ছেভেণ্টি ডিভাইডেড বাই ছামেশ্যন অফ এফ আই এইট্টি তো এইখিনি চল্ভ কৰা ফৰ্টি জিৰ' জিৰ' কাটি দিছোঁ এইটো মাইনাছ থাৰ্টি চেভেনক এইটিৰে ডিভাইড কৰিলে ফ'ৰ পইণ্ট ছিক্স টু ফাইভ ঠিক আছে তোমাৰ মাধ্য আহি যাব থাৰ্টি ফাইভ পইণ্ট থ্ৰী ছেভেন ফাইভ এতিয়াও কুৱেশ্যনটো কমপ্লিট হোৱা নাই কাৰণ আমাৰ কুৱেশ্যন নম্বৰ ওৱানটোত আমাৰ মাধ্য উলিওৱাৰ উপৰিও বহুলোক উলিয়াব দিছে আৰু তাৰপিছত বহুলোক উলিয়াৰ পিছত কেন্দ্ৰীয় মোৰ তুলনা কৰা আৰু তাত তাৎপৰ্য ব্যাখ্যা কৰা কিন্তু প্ৰথমতে আমি বহুলোকটো উলিয়াই লওঁ ত' বহুলোক উলিয়াবৰ কাৰণে কি কৈছিলোঁ যে আমি প্ৰথমতে চেক কৰিব লাগিব এই বাৰং বাৰ্তমূহৰ ভিতৰত সকলোতকৈ ডাঙৰ কোনটো ফেলু কোনটো টুৱেণ্টি থ্ৰী ত' টুৱেণ্টি থ্ৰীৰ সমান্তৰালভাৱে যোনটো শ্ৰেণী আছে তো আমাৰ ইয়াতে বহুলোক শ্ৰেণী কোনটো হ'ব বহুলোক শ্ৰেণী হৈ যাব থাৰ্টি ফাইভৰ পৰা ফৰ্টি ফাইভ ঠিক আছে তাৰপিছত আমাৰ বহুলোক শ্ৰেণীৰ বাৰং বাৰটা কিমান ত' বহুলক শ্ৰেণীৰ বাৰংবাৰটা টো ইটোৱেই যোনটো হায়েষ্ট টুৱেণ্টি থ্ৰী ত' ইটোক আমি এফ ওৱান বুলি লিখোঁ ফৰ্মুলাত আমি এফ নট এফ ওৱান আৰু এফ টুহে বহাব লাগিব আৰু বহুলক শ্ৰেণীৰ পূৰ্বৱৰ্তী শ্ৰেণী পূৰ্বৱৰ্তী অৰ্থাৎ আগৰ শ্ৰেণীটোৰ বাৰং বাৰটা আমাৰ কিমান হ'ব এফ নট ইকুৱেল টু টুৱেণ্টি ওৱান আগৰ হ'লে এক কমাই দিয়া এইটোৰ পৰা জিৰ' এনেকৈ মনত ৰাখিবা আৰু বহুলক শ্ৰেণীৰ পিছৰ যোনটো পূৰ্ব পৰৱৰ্তী শ্ৰেণীটোৰ বাৰংবাৰটা ফৰটিন টুৱ টু ইকুৱেল টু ফৰ্টিন তাৰপিছত আমাৰ এইজ শ্ৰেণীৰ দৈৰ্ঘ্য মানে কিমান হ'ব আমাৰ এই শ্ৰেণীসমূহৰ মাজৰ অন্তৰালটো ফিফটিন মাইনাছ ফাইভ এইজ ইকুৱেল টু টেন তাৰপিছত আমাৰ কমলাটো কি আছিলে অঁ আৰু এল এল হৈছে আমাৰ যোনটো বহুলোক শ্ৰেণী আছে তাৰ নিম্নসীমা ত' নিম্নসীমা আমাক সেইটো হৈছে থাৰ্টি ফাইভ উচ্চ সীমাটো দৰকাৰ নাই নিম্নসীমা হৈছে থাৰ্টি ফাইভ ত' ফৰ্মুলাটো আছিলে আমাৰ এল প্লাছ এফ ওৱান মাইনাছ এফ নট ডিভাইডেড বাই টু এফ ওৱান মাইনাছ এফ নট মাইনাছ এফ টু ইন টু এইচ ত' এলৰ ভেলু এতিয়া ভেলুখিনি পোট কৰিলে হ'ল এল হৈছে থাৰ্টি ফাইভ প্লাছ এফ ওৱান হৈছে আমাৰ টুৱেণ্টি থ্ৰী মাইনাছ এফ নট টুৱেণ্টি ওৱান ডিভাইডেড বাই টু ইন্টু এফ এফ ওৱান মানে টু টুৱেণ্টি থ্ৰী মাইনাছ টুৱেণ্টি ওৱান মাইনাছ এফ টু ভেলু হৈছে ফৰ্টিন ইণ্টু এইচ মানে হৈছে টাইন টেন ত' ভেলুখিনি এতিয়া এইখিনি চল্ভ কৰা তো আমাৰ বহুলোক ওলাই গ'ল থাৰ্টি ছিক্স পইণ্ট এইট টু কিন্তু তাৰ উপৰিও আমাক কুৱেশ্যনটো আৰু অলপ দিছে যে দুয়োটা কেন্দ্ৰীয় মাপৰ তুলনা কৰা আৰু তাৎপৰ্য অপেক্ষা কৰা ত' আমাৰ বহুলোক থাৰ্টি ছিক্স পইণ্ট এইট টু আৰু আমাৰ মাধ্য ওলাইছে থাৰ্টি ফাইভ পইণ্ট থ্ৰী ছেভেন ফাইভ ত' আমাৰ ডাঙৰ কোনটো ওলাইছে থাৰ্টি ছিক্স পইণ্ট এইট টু এতিয়া বহুলোক আমি যে বহুলোকৰ ভেলুটো পাইছোঁ তো বহুলোকটোৱে কি বুজাইছে যে আমাক যে প্ৰশ্নটো দিয়া হৈছে যে বয়সৰ সমান্তৰালভাৱে আমাক ৰোগীৰ সংখ্যা দিয়া আছে হয়নে ত' ৰোগীৰ সংখ্যা দিয়া আছে ত' এইটো হৈছে থাৰ্টি ছিক্স পইণ্ট এইট টু অৰ্থাৎ এইখিনি মানুহৰ এইখিনি বয়সৰ মানুহৰ কথা কোৱা হৈছে ত' বহুলগ মানে আমি অলৰেডি ডেফিনেশ্যনটোৰ পৰা জানো যে কি যোনটো তথ্যসকলতকৈ যোনটো মান বেছিকৈ আহে অৰ্থাৎ হাস্প আমাৰ হস্পিটেলত ভৰ্তি কৰা ৰোগীসকলৰ সৰহসংখ্যকৰ বয়স প্ৰায় কিমান হ'ব থাৰ্টি ছিক্স পইণ্ট এইট টু ত' আমি লিখোঁতে লিখিব লাগিব হাস্পতালত ভৰ্তি কৰা সৰহ সংখ্যকৰ বয়স প্ৰায় যোনটো বহুলক থাৰ্টি ছিক্স পইণ্ট এইট টু সৰহসংখ্যকৰ তো আমি ডেফিনেশ্যনটোৰ পৰা জানোৱেই যে বহুলোক কি হয় তই আমাৰ যিখিনি হস্পিটেলত ৰোগী আছে সেইখিনিৰ ভিতৰত সৰহসংখ্যকৰ যিখিনি মানে সৰহসংখ্যক বয়সৰ কোনখিনি শ্ৰেণীত পৰিব এইখিনি থাৰ্টি ছিক্স পইণ্ট এইট টু আকৌ আমাৰ এই মাধ্যটোৱে কি বুজাইছে মাধ্যৰ এই বয়স তো ৰোগীসকলৰ বয়স এইট থাৰ্টি ফাইভ পইণ্ট থ্ৰী ছেভেন ফাইভ এই এইটোৱে কি বুজাইছে মাধ্যটোৱে যে হস্পিটেলত ভৰ্তি কৰা ৰোগীসকলৰ গড় বয়স যিমান মানে ৰোগীয়ে ভৰ্তি কৰা হৈছে হস্পিটেলত তাত ৰোগীসকলৰ গড় বয়স হৈছে থাৰ্টি ফাইভ পইণ্ট থ্ৰী ছেভেন ফাইভ তো আমি জানোৱেই যে মাধ্য মানেই হৈছে ধৰা হ'ল মাধ্য যদি আমাক ওৱান টু থ্ৰী ফ'ৰ দিব দিয়ে তেতিয়া আমি গড়মান কি বুলি ক'ম ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ ডিভাইডেড বাই ফ'ৰ ত' এইটো হৈছে গৌৰমান ত' হস্পিটেলত ভৰ্তি কৰা ৰোগীসকলৰ গড় বয়স হৈছে থাৰ্টি ফাইভ পইণ্ট থ্ৰী ছেভেন ফাইভ ত' এইখিনিয়ে লাষ্টলৈকে কুৱেশ্যনটো ফিনিছ ঠিক আছে ত' নেক্সট ভিডিঅ'ত আমি বাকী কুৱেশ্যনসমূহ ছ'লভ কৰিম তোমালোকে যদি মানে তাৎপৰ্য ব্যাখ্যা কৰিব দিয়ে মা মাধ্য আৰু বহুলক উলিওৱাৰ পিছত তেতিয়া এই কথাখিনি লিখি দিব লাগিব যে বহুলোকে কি বুজাইছে আৰু মাধ্যই কি বুজাইছে ত' ইয়াতে যদি তোমালোকৰ কিবা ডাউট থাকে তেনেহ'লে কমেণ্ট কৰি জনাবা আৰু ভিডিঅ'টো যদি ভাল লাগিছে তো লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ